Welcome to Mouth-watering Cuisines. গতিকে আজি মই আপোনালোকৰ আগত এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটো বিৰাট সিম্পল হয় কিন্তু খাই বিৰাট টেষ্টি লাগে। এই ৰেচিপিটো মই প্ৰথমতে এবাৰ মাৰৱাৰী আণ্টিৰ ঘৰত খাইছিলোঁ আৰু খাই বিৰাট ভাল লাগিলে। গতিকে মই তেওঁৰ পৰা ৰেচিপিটো ল'লোঁ আৰু এইটো মই প্ৰায় বনাওঁ আৰু আমাৰ ঘৰতো সকলোৱে খাই ভাল পায়। আশা কৰোঁ আপোনালোকেও ভাল পাব আৰু ৰেচিপিটোৰ নাম হ'ল পনীৰ ৰাজমা মছলা হয় আৰু বিৰাট ধুনীয়া লাগে খাই খাবচোন আপোনালোকে আৰু মোৰ ভিডিঅ'টো চাই পেলাই ঘৰত চেষ্টা কৰিব বনাই চাব আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া বলক আমি ৰেচিপিটো চাওঁগে আহক কি কি ইনগ্ৰিডিয়েণ্টছ লাগে আৰু কেনেকৈ বনাম আহক ইনগ্ৰিডিয়েণ্টছত আমি লৈছোঁ নহৰু আৰু আদাৰ পেষ্ট হালধি গুড়ি তাৰপিছতে তেজপাত আৰু ইলাচি তাৰপিছত লৈছোঁ বাটাৰ এয়া ৰিফাইন অইল লৈছোঁ তাৰপিছত নিমখ লৈছোঁ এয়া গাখীৰ আৰু বইল ৰাজমা লৈছোঁ তাৰপিছতে এয়া টমেটো পেষ্ট লৈছোঁ আৰু লৈছোঁ পনীৰ মছলাত আমি লৈছোঁ ধনিয়া পাউডাৰ জিৰা পাউডাৰ জলকীয়া গুড়ি আৰু গৰম মছলা পাউডাৰ আৰু সেই সৰু বাটিটোত অলপমান হিং লৈছোঁ এতিয়া আমি কেৰাহীখন জুইত দিম এয়া ফ্লেমটো অন কৰিলোঁ তাৰপিছত জুইত দি পেলাই আমি এতিয়া গ্ৰেভিটো বনাম গতিকে প্ৰথমতে আমি তেল ঢালিছোঁ এয়া দেখিছে আপোনালোকে তেল ঢলাৰ পিছত আমি যোনখিনি ইলাচি আৰু তেজপাত আছিলে সেইখিনি ঢালি দিম সেইখিনি ঢালাৰ পিছত অলপ দেৰি ফ্ৰাই কৰিম যেতিয়ালৈকে তাৰ গোন্ধটো ধুনীয়াকৈ ওলাই নাহে এয়া ফ্ৰাই কৰিছোঁ তাৰপিছত আদা নহৰুৰ পেষ্টখিনি আমি দি দিম দিয়াৰ পিছত আকৌ ভালদৰে আমি লৰাম গতিকে এয়া আপোনালোকে লৰাব এনেকৈ আৰু লৰাওঁতে অলপ সাৱধান হ'ব যিহেতু বহুত ফুটিব পানী থাকে সেইকাৰণে আপোনালোকে এনেকৈ ভালদৰে লৰাব লৰাৰ পিছত যিখিনি টমেটোৰ পেষ্ট আছিলে সেইখিনি দি দিব দিয়াৰ পিছত আকৌ ভালদৰে লৰাই দিব ভালদৰে লৰাব এয়া দেখিছে মই লৰাইছোঁ এয়া লৰাই থাকিব লৰোৱাৰ পিছত আপোনালোকে অলপ সাৱধান থাকিব দেই যিহেতু অলপ ফুটে আৰু এনেকৈ লৰাই থাকিব লৰোৱাৰ পিছত আপোনালোকে অলপ নিমখ দি দিব নিমখ আন্দাজমতে দিব যিমান আপোনালোকে নিমখ খায় সিমান দিব তাৰপিছতে দিব হালধি গুড়ি আপোনালোকে আন্দাজমতে দিব যিমান হালধি আপোনালোকে ভাল পায় তাৰপিছতে আৰু দিব হিঙৰ গুড়িখিনি দি দিব হিঙৰ গুড়িখিনি দিলে বহুত ধুনীয়া গোন্ধ এটা ওলায় তাৰপিছত আমি যি মছলা লৈছিলোঁ জিৰা ধনিয়া গুড়ি জলকীয়া গুড়ি আৰু গৰম মছলা গুড়িখিনি সেইখিনি আমি এয়া ভালদৰে তাত দি দিছোঁ দেখিছে নহয় দিছোঁ মই তাৰপিছতে আকৌ ভালদৰে লৰাই দিব এনেকৈ অলপ দেৰি লৰাই থাকিব লৰোৱাৰ পাছত আপোনালোকে ঢাকনিখন মাৰি পেলাই কেৰাহীত অলপ দেৰি উতলিবলৈ দিব এতিয়া অলপ দেৰিৰ পিছত আপোনালোকে ঢাকনিখন খুলি চাব আৰু দেখিব যে তেলটো অলপ এনেকৈ ওলাই আহিব তাৰমানে বিলাহীখিনি ভালকৈ মজোৱা হৈ গৈছে এতিয়া আমি ৰাজমাখিনি যোনখিনি বইল কৰা ৰাজমা আছিলে সেইখিনি দি দিম দিয়াৰ পিছত ভালদৰে লৰাই দিম যাতে ৰাজমাত সেই মছলাখিনি টমেটো আৰু যি মছলা আমি দিছিলোঁ সেইখিনি ভালদৰে লাগি যায় এনেদৰে ভালকৈ লৰোৱাৰ পিছত আকৌ ঢাকনিখন মাৰি অলপ দেৰি সিজিবলৈ দিব তাৰপিছত এয়া দেখিছে নহয় কি ধুনীয়াকৈ হৈ গৈছে তাৰপিছত এতিয়া আমি গাখীৰ ঢালি দিম গাখীৰ ঢালিলে ইয়াৰ টেষ্টটো বৰ ধুনীয়া লাগে খাই সেইকাৰণে আমি ইয়াত গাখীৰ দিছোঁ আপোনালোকে গাখীৰ নিদি পানীও দিব পাৰে কিন্তু গাখীৰ দিলে বেছি সোৱাদ হয় আৰু তাৰপিছত পনীৰখিনি দি দিব পনীৰখিনি মই অলপ হালধি আৰু নিমখ দি মেৰিনেট কৰি থৈছিলোঁ আপোনালোকে ফ্ৰাই কৰি ভাল পায় যদি ফ্ৰাই কৰা পনীৰে দিব এনেকৈ লৰাই দিব পনীৰখিনি দি পেলাই দেখিছে নহয় তাৰপিছতে আকৌ ঢাকনিখন অলপ দেৰি এনেকৈ মাৰি থ'ব এতিয়া আমি ঢাকনিখন খুলি চাম আৰু দেখিব যে বৰ ধুনীয়া কালাৰ আৰু বিৰাট ধুনীয়া গোন্ধ এটা ওলাই যিহেতু আমি হিং ঢালিছিলোঁ আৰু আমাৰ ডিছটো অলমষ্ট হৈ গৈছে এতিয়া ওপৰত মই অলপ বাটাৰ দি দিম বাটাৰ 2 চামুচমান আপোনালোকে দিব যদি বেছিকৈ খাই ভাল পায় বেছিকৈ দিব তাৰপিছত অলপ দেৰি এনেকৈ থৈ দিম থৈ দিয়াৰ পিছত গেছটো নুমাই এয়া আমাৰ ডিছ অলমষ্ট হৈ গ'ল এতিয়া আমি ছাৰ্ভ কৰিম এয়া এই ডিছটো আপোনালোকে ফ্ৰাইড ৰাইচৰ লগত খাব পাৰে বা জিৰা ৰাইচ বা বাটাৰ নান বা এনেই ৰুটিৰ লগতো খাব পাৰে বিৰাট ভাল লাগে এতিয়া মই গাৰ্নিছ কৰিবলৈ মই ইয়াত অলপ ফ্ৰেছ ক্ৰীম দিছোঁ ওপৰত এয়া দেখিছে আৰু মই দিম কটা ধনিয়াৰ পাত
আৰু আমাৰ ডিছ ৰেডি